বানত বিধ্বস্ত লিবিয়া লিবিয়া 2000ৰো অধিক লোকৰ মৃত্যু সবিশেষ খবৰ লৈ আহিম ষ্টুডিঅত মই পাপৰি পুনৰবাৰ কৈছো প্ৰচণ্ড ধুমুহাত ক্ষতিগ্ৰস্ত হৈছে লিবিয়া বিধ্বস্ত হৈ পৰিছে লিবিয়া 2000ৰো অধিক লোকৰ মৃত্যু হৈছে 5000ৰো অধিক লোক সন্ধানহীন হৈ আছে ভূমধ্য সাগৰৰ ধুমুহা ড্যানিয়েলৰ বানৰ সংহাৰ ড্যানিয়েলৰ পিছতে বানে সংহাৰী ৰূপ ধাৰণ কৰে জৰুৰীকালীন অৱস্থা ঘোষণা কৰিছে লিবিয়াৰ প্ৰধানমন্ত্ৰীয়ে দেশখনৰ ডেৰনা চহৰত আটাইতকৈ ভয়াৱহ পৰিস্থিতি এতিয়া বিদ্যুৎ আৰু যি যোগাযোগ সেই যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে বিদ্যুৎ যোগান নাই তাত আনকি যোগাযোগৰ ব্যৱস্থা বিচ্ছিন্ন হৈ পৰিছে ধুমুহা বানত কেইবাখনো উপকূলীয় চহৰৰ ঘৰ দুৱাৰ ধ্বংস হৈছে দুটা দিনে ড্যানিয়েলে থান বান কৰিলে সমগ্ৰ দেশখন লিবিয়াৰ দৃশ্য দেখুৱাইছো লিবিয়াত বৰ্তমান পৰিস্থিতি এনেকুৱা প্ৰথমতে এটা ধুমুহা তাৰ পিছতে প্ৰবল বান ডেৰনা চহৰত আটাইতকৈ ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি হৈছে কেইবাখনো উপকূলীয় চহৰৰ ঘৰ দুৱাৰ ধ্বংস হৈছে 2000ৰো অধিক লোকৰ মৃত্যু হৈছে ধ্বংসস্তূপত এতিয়াও বহু লোক আবদ্ধ হৈ আছে 5000ৰো অধিক লোক সন্ধানহীন হৈ আছে আৰু ইফালে প্ৰবল ভূমিকম্পত ধ্বংসস্তূপত পৰিণত হৈছে দক্ষিণ আফ্ৰিকাৰ মৰক্কো শুকুৰবাৰে নিশা হোৱা ভূমিকম্পত বৰ্তমানলৈকে 28ৰো অধিক লোকৰ মৃত্যু হৈছে ভূমিকম্পত আহত হৈছে প্ৰায় 2500 লোক ইয়াৰে সংকটজনক অৱস্থাত 1500 লোক চিকিৎসাধীন হৈ আছে ধ্বংসস্তূপত পৰিণত হৈছে আলমাৰ্জ চুচা চাহাত আৰু আল বাইডা চহৰ এতিয়াও ধ্বংসস্তূপৰ মাজত অব্যাহত আছে উদ্ধাৰ অভিযান ধ্বংসস্তূপত এতিয়ালৈকে আবদ্ধ হৈ থকাৰো সন্দেহ প্ৰকাশ কৰা হৈছে বহু লোক উল্লেখযোগ্য যে মাৰাকেচৰ পৰা প্ৰায় 46 মাইল দক্ষিণ পূবৰ মৰক্কোৰ হাই এটলাছ পৰ্বত মালা আছিল ভূমিকম্পৰ অভিকেন্দ্ৰ ভূমিকম্পৰ প্ৰাবল্য আছিল ৰিক্টাৰ স্কেলত 6.8 ভূমিকম্পৰ ফলত চহৰখনৰ ঘৰ দুৱাৰ আৰু বহু ঐতিহাসিক স্থানৰ ক্ষতি সাধন হৈছে ভূমিকম্পৰ সময়ছোৱাৰ যি ভয়ংকৰ দৃশ্য সেই দৃশ্য আমি দেখুৱাই গৈছো ইয়াত এতিয়ালৈকে বহু লোক আবদ্ধ হৈ থকা বুলিও জানিব পৰা গৈছে শিলচৰ মেডিকেল কলেজ